মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহ'ব কোৱা সমনীয়া। দুৰ্বলে মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহত, তুমি হেৰুৱাবানো কি? মানুহ যদিহে নহয় মানুহ, দানৱ কাহানিও নহয় মানুহ। যদি দানৱ কাহানি বা হয় মানুহ, লাজ পাব কোনেনো কোৱা সমনীয়া। ৰাইজ আজি ভাৱৰীয়া, দেশেই নাটঘৰ, কোনে কি ভাও ল'বা আহা সময় যে তাকৰ। তুমিতো কৈছিলা আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হ'ম বুলি সান্তনা লভিলে নহ'ব। আজিৰ অসমীয়াই নিজকে নিচিনিলে অসম ৰসাতলে যাব। সঁচাকৈ ভূপেন দা, অসমখন ৰসাতলে যোৱাৰ উপক্ৰম হৈছে। ভূপেন দা, তুমি আকৌ জন্ম ল'ব লাগিব। তুমি অসমীয়াৰ কোলাত আকৌ জন্ম ল'ব লাগিব। অসমীয়াই এতিয়া ৰোগাক্ৰান্ত, অসমীয়াৰ চকুপানী ওলাইছে, তুমি চকুপানী মচি দিব লাগিব। তুমি গীত আকৌ গাব লাগিব। অ মোৰ ধৰিত্ৰী আই, চৰণতে দিবা ঠাই, খেতিয়কৰ নিস্তাৰ নাই, মাটিৰ বিনে অসহায়, দয়া কৰা দয়াৰ শিলাৰাই। আইটোক কিহেৰে পুজিমে, আইটোৰ চৰণে দুখনি, আয়ৈ কিহেৰে পুজিমে তোক। তুমি আকৌ গান গাবা, আমি গান শুনিম। খেতিয়কৰ গান, হৃদয়ৰ গান, নিৰ্যাতিতা নিপীড়িতৰ গান, মহামাৰী কৰোণাৰ গান, দিহিং পাটকাইৰ গান, বাঘজানৰ জুইৰ গান, আইৰ মাতৃৰ গান। তুমি আকৌ গাব লাগিব গান ভূপেন দা, তুমি আকৌ জনম ল'ব লাগিব। আজি ব্ৰহ্মপুত্ৰ বহনিমান, ব্ৰহ্মপুত্ৰ যুগ যুগ ধৰি বৈয়ে থাকিব। তুমি সকলোকে আকৌ গীত গোৱাব লাগিব। অগ্নি যুগৰ ফিৰিঙঠি মই নতুন অসম গঢ়িম, নতুন অসম গঢ়িম, নতুন অসম গঢ়িম।